Warte, wir hören so lange. Schau, wie sie sind. Warte, jetzt ist es gerade auf die Welt. Gerade auf die Welt. Gerade auf die Welt. Warte, wir hören so lange. Schau, wie sie sind. Und so. আচলতে ভয় আছিল আৰু পেপাৰ এটা চাইছিল আৰু এই পেপাৰটো লৈ চালি কিবা সৰু কিবা এটা হৈছে ইমান ডাঙৰ নহয় এই বস্তু সাধাৰণ সম্পাদক আৰু আপোনাৰ অফিচ ছেক্ৰেটাৰী হয় নেকি তেওঁলোক নাই অফিচ নাই নহয় তো ই আমাৰ বৰ মানে ছেক্ৰেটাৰীও হয় যোনে তো সৰু এটা কাজিয়া তাতে ইমান ডাঙৰ ইমান হেৰি নহয় গৈছে আৰু পেপাৰ ল'বলৈ এনেকৈ তাতে মিটিঙতে হেৰি হোৱা নাই বা পেপাৰ ল'বলৈ গৈছিল কিবা এটা খৰচ হৈছে তাৰ বাহিৰে দেখোন তাতে এটা মিটিঙত হৈছে বা খবৰ বহি প্ৰকাশ হৈছে এনেকুৱা নহয় এইটো ব্যক্তিগত এইটো এটা হেৰি এটা জাষ্ট এটা কৰ্তক এটা হৈছে এইটো ইমান হেৰি নহয়